হয় হদৰ ধেমাজিলা ছাত্র সন্থাই আজি মটৰচাইকেল সমদল বাহি কৰিছে আৰু যেহেতু ধেমাজি এই মৈধল বা হাইস্কুলৰ খেলপথাৰ পৰা ইতিমধ্যে নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰৰ দাবী তেওঁলোকে বাইকেলি বাহি কৰিছে ইতিমধ্যে মৈধল হাইস্কুলৰ খেলপথাৰত প্ৰায় 500টা অধিক বা ছাত্র সন্থাৰ কৰ্মী ইতিমধ্যে ইয়াতে বাহৰ পৰা ইয়াতে তেওঁলোকে সমবেত হৈছে আৰু ইয়াৰ পৰা তেওঁলোকে কা প্ৰত্যাহাৰৰ দাবী তেওঁলোকে আজি ইয়াতে বাইকেলি তেওঁলোকে বাহি কৰিব আৰু আমি যিহেতু সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ বিষয় আছে আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আজি তেওঁলোকে ৰেলী বাহি কৰিছে কি ক'ব আজি এই বাইক ৰেলীটোত সদৌ অসম ছাত্ৰ সন্থাৰ 30 জনগোষ্ঠী আহ্বানমৰ্মে আমি ধেমাজি জিলা ছাত্ৰ সন্থাই আজি কাৰ বাবে আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আচলতে যি সময় চৰকাৰখনে আচলতে যিখন চৰকাৰে জাতি মাটি ভেটি কথা কৈ আহিছিল সেইখন চৰকাৰে এতিয়া অবৈধ বাংলাদেশীক সংস্থাপন দিব বিচাৰিছে এইটো আটাইতকৈ ডাঙৰ কথা সেইকাৰণে আমি চৰকাৰখনক আমি ক'ব বিচাৰিছোঁ অসমীয়া জনসাধাৰণে কাৰখন মনা নাই আৰু নেমানে গতিকে স্পষ্ট কথা আমি ক'ব বিচাৰিছোঁ কাৰখন বাতিল হ'ব লাগিব আৰু যেতিয়ালৈকে কাৰখন বাতিল নহ'ব তেতিয়ালৈকে কিন্তু আমাৰ গণতান্ত্ৰিক আন্দোলন চলি থাকিব জিলা ছাত্ৰ সন্থাৰ সভাপতি আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব এই ভোটত যিটো আমি কৈছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে 30 জনগোষ্ঠীৰ ছাত্ৰ সন্থাৰ আহ্বানত আজি আমি এই বাইক ৰেলী আমি বাইকেৰে আমি নাগৰিকত্ব সংশোধনী আইনখন আমি প্ৰত্যাহাৰ কৰাৰ দাবী উত্থাপন কৰিছোঁ আমাৰ স্পষ্ট কথা আমি জাতিটোৱে কাখন কোনোপতি গ্ৰহণ নকৰোঁ আমি কাম মানা নাছিলোঁ কাৰ বিৰুদ্ধে আন্দোলন চলিছিল আন্দোলন চলিব আন্দোলন হ'ব যিহেতু এইখন আইন জাপি দি আমাৰ জাতিটো নিঃশকতে আনিব বিচাৰিছে চৰকাৰে তাৰ কাৰণে এইখন অসমত অসমীয়া জাতিটো যে নিঃশকতে জাতি নহয় অসমীয়া জাতিয়ে যে কাখন নামানে সেই কথাখিনি স্পষ্ট কাৰ বিৰুদ্ধে আন্দোলন চলিছিল আন্দোলন হৈছিল আন্দোলন হ'ব তীব্ৰ আন্দোলন চলিব যিহেতু তাৰ কাৰণে আমি আজি এই বাইক ৰেলীৰে আমি সকীয়াই দিছোঁ চৰকাৰক যে নাগৰিকত্ব সংশোধনী যিখন আইন এই আইনখন বাতিল কৰিব লাগিব প্ৰত্যাহাৰ কৰিব লাগিব আৰু বিজেপিৰ এটা আমাৰ মুকলি প্ৰশ্ন আছে যিহেতু ন্যায়ালয়ত এই গোচৰ চলি আছে এই গোচৰ চলি থকাৰ অৱস্থাত বিজেপি চৰকাৰে কি সাহস কৈছে যে কাহন তেওঁলোকে বলবৎ কৰিব যে ন্যায়ালয়ৰ ওপৰত তেওঁলোকে নেকি আমাৰ প্ৰশ্ন আছে যে ন্যায়ালয়ৰ ওপৰত বিজেপি চৰকাৰ নেকি তাৰ কাৰণে আমি চৰকাৰক সকীয়াই দিছোঁ নাগৰিকত্ব সংশোধনী যিখন আইন এই আইন বাতিল হ'ব লাগিব প্ৰত্যাহাৰ হ'ব লাগিব যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে ছাত্ৰ সন্থাখিনি ন্যায় নেপালে আন্দোলন কৰি আইনলৈ কৈছে ঘোষণা কৰিব মই ইয়াত দেখুৱাইছোঁ পৰিৱেশ আমি পৰিৱেশ দেখুৱাইছোঁ পৰিৱেশ দেখুৱাইছোঁ এয়া ধেমাজি এয়া মৈধল হাইস্কুলৰ খেলপথাৰৰ পৰা বাহি কৰা হৈছে বাইক ৰেলী আৰু মই সামগ্ৰী পৰিৱেশ দেখুৱাইছোঁ এয়া এয়া আমি আমি পৰিৱেশ দেখুৱাই আছোঁ ধেমাজি মৈধল হাইস্কুলৰ খেলপথাৰৰ পৰা মৈধল হাইস্কুলৰ খেলপথাৰৰ পৰা ইতিমধ্যে বাহি কৰা হৈছে বাইক ৰেলী ইয়াত এয়া ছাত্ৰ সন্থাৰ কৰ্মীসকলে ইতিমধ্যে ৰেলীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে তেওঁলোকে প্ৰায় 500টা অধিক মটৰচাইকেলে এনেদৰে কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আহিছে মই সামগ্ৰী পৰিৱেশ দেখুৱাইছোঁ ইয়াত ধেমাজি আচলতে মৈধল হাইস্কুলৰ খেলপথাৰৰ পৰা বাহি কৰা হৈছে নাগৰিকত্ব সংশোধনী আইন প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী